নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 10 ফেব্ৰুৱাৰী আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। দৰ্শকসকল, এই মুহূৰ্তত আপোনালোকৰ বাবে দুটাকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু প্ৰত্যেকটো খবৰ আপোনালোকে জনাটো অতিকৈ জৰুৰী। দৰ্শকসকল, ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে এই অসম মুলুকতে ঘটিছে এটা আজব কাহিনী। আপোনালোকে শুনি আচৰিত হ'ব, উৰা বাতৰিৰ বাবে মহিলাসকলৰ ভিৰ থকা আজি পৰিলক্ষিত হৈছে। হেতা ওপৰা লাগিছে একাংশ ৰাজ্যখনৰ মহিলাই। দৰ্শকসকল, আপোনালোকে চাওক, উৰা বাতৰিৰ বাবে ভিৰ দি বাট নোপোৱা হৈছে একাংশ মহিলাই। এই ঘটনা ক'ত আৰু কিয় সংঘটিত হৈছে সেয়াও ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিছোঁ। দুপালি ভেকচিন লোৱা মহিলাক চৰকাৰে দিব টকা, এই উৰা বাতৰিৰ বাবে একাংশ মহিলাই হেতা ওপৰা লাগিছে আজিৰ দিনটোত। উৰা বাতৰিৰ বাবে SBI গ্ৰাহক সেৱা কেন্দ্ৰত ভিৰ দি বাট নোপোৱা হৈছে একাংশ মহিলা। মৰাণ খোৱাঙৰ SBI গ্ৰাহক কেন্দ্ৰত মহিলাৰ হেতা ওপৰা আজি পৰিলক্ষিত হৈছে। ডিমুৰত পৰিছে গ্ৰাহক সেৱা কেন্দ্ৰৰ এজেণ্ট। SBI এজেণ্টলৈ নিৰ্দেশ আহিছিল, ভেকচিন গ্ৰহণ কৰা মহিলাসকলৰ নাম পঞ্জীয়ন কৰক। আৰু তাৰ পিছত দৃশ্য এয়া, বিমুৰত পৰিছে গ্ৰাহক সেৱা কেন্দ্ৰৰ এজেণ্ট। কিয়নো SBI এজেণ্টলৈ নিৰ্দেশ আহিছিল ভেকচিন গ্ৰহণ কৰা মহিলাসকলৰ নাম পঞ্জীয়ন কৰিব লাগে। মহিলাসকলে জমা দিব লাগিব বেংকৰ একাউণ্ট নম্বৰ আৰু মোবাইল নম্বৰ। একাংশই এই কথাটোক লৈ সৃষ্টি কৰিছে উৰা বাতৰি। আৰু তাৰ পিছত মহিলাৰ একাংশ মহিলাই SBI গ্ৰাহক সেৱা কেন্দ্ৰত ভিৰ কৰা পৰিলক্ষিত হৈছে। কোৱা হ'ল, দুপালি ভেকচিন গ্ৰহণ কৰা মহিলাক চৰকাৰে আৰ্থিক অনুদান দিব। এনেধৰণৰ উৰা বাতৰিৰ পিছত একাংশ মহিলাই SBI গ্ৰাহক সেৱা কেন্দ্ৰত ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু তাৰ পিছত মহিলাসকলে এনেধৰণে আহি ভিৰ কৰিছে গ্ৰাহক সেৱা কেন্দ্ৰত। ইয়াৰ দৃশ্যলৈ আপোনালোকে প্ৰত্যক্ষ কৰক, গ্ৰাহক সেৱা কেন্দ্ৰত কেনেদৰে মহিলাসকলে হেতা ওপৰা লাগিছে নিজৰ ডকুমেণ্ট জমা দিবৰ কাৰণে। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বিগ ব্ৰেকিং নিউজ। কিয়নো নগৰ SP আনন্দ মিশ্ৰক এই মুহূৰ্তত চৰকাৰে বদলি কৰিলে। জৰুৰীকালীনভাৱে SP আনন্দ মিশ্ৰাক বদলি কৰা হ'ল, এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত লৈ আহিছোঁ। কিয়নো SP আনন্দ মিশ্ৰক ইতিমধ্যে বদলি কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে জৰুৰীকালীনভাৱে বদলি কৰে আনন্দ মিশ্ৰক, এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যবাসীৰ কাৰণে। কিয়নো নগাঁৱৰ এনকাউণ্টাৰৰ পিছতে এইবাৰ মুখ্যমন্ত্ৰীয়ে জৰুৰীকালীনভাৱে বদলি কৰিলে নগাঁৱৰ SP আনন্দ মিশ্ৰক। আজি সংবাদমেল সম্বোধন কৰিছিল SP আনন্দ মিশ্ৰই, আৰু তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ বদলি কৰা হৈছে আনন্দ মিশ্ৰক। নগাঁৱৰ কীৰ্তিকমল বৰাৰ এনকাউণ্টাৰৰ প্ৰতিবেদন দাখিল কৰাৰ পিছতেই বদলি কৰা হ'ল আনন্দ মিশ্ৰক। ৰাজ্যজুৰি আনন্দ মিশ্ৰ বাহিনীৰ বিৰুদ্ধে খুব উজাৰিছিল বহুতে, আৰু ইয়াৰ পিছত আনন্দ মিশ্ৰক অৱশেষত বদলি কৰা হৈছে। দৰ্শকসকল, এনেধৰণৰ খবৰবোৰ আপোনালোকে নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব।